ল'ৰাটো ইমান কষ্টই মানে আমি পঢ়াইছিলো নহয় বোলো ক'ৰ পৰা পইচা ধাৰ কৰি পেলাই নি আনি তাক এডমিশ্যন দিয়া হৈছিলে। চৰকাৰী হোষ্টেল তাত তেনেকুৱা অৱস্থা নহয়, তাত চিকিউৰিটি গালে কি কৰিবলৈ থাকে, ৱাৰ্ডেন নাই। মোৰ চাইকেটিষ্টৰ ওচৰত লৈ গ'ল, ফেক প্ৰেছক্ৰিপশ্যন বনাই পিনি মানে ঘৰলৈ পঠিয়াই দিলোঁ। এটাৰ পিছত আনটো বিতৰ্কত ডিব্ৰুগড় বিশ্ববিদ্যালয়। পিএনজিবি হোষ্টেলৰ পিছত এইবাৰ বিবিএছ হোষ্টেল। কি চলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হোষ্টেলত? এটা এটাকৈ পোহৰলৈ আহিছে বহু ভয়ংকৰ ঘটনাৰ কথা। এয়া আছিল কালিৰ দৃশ্য। ৰেগিঙৰ বিৰুদ্ধে প্ৰতিবাদ চলিছে বিশ্ববিদ্যালয়খনত। এজন ছাত্ৰক এনেদৰে ৰেগিং কৰা হ'ল, অৱশেষত ছাত্ৰজনক আই চি ইউত ভৰ্তি কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল। এই ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। পি এন জি বি হোষ্টেলৰ পিছত এইবাৰ পোহৰলৈ আহিছে পি ভি এছ হোষ্টেলৰ বহু কথা। এই যুৱকজনলৈ মন কৰক, নাম আকাশজ্যোতি দাস। আকাশজ্যোতি দাসে অধ্যয়ন কৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত। আকাশৰ কথা শুনিলে চকু কপালত উঠিব আপোনাৰ। কি কি চলিছিল হোষ্টেলৰ ভিতৰত আকাশৰ লগত? মোক চিগাৰেট আনিবলৈ দিয়ে, ছোৱালীৰ নম্বৰ ল'বলৈ দিয়ে, নিৰ্বাচনৰ কাৰণে ছোৱালীৰ লগত চিনাকি হ'বলৈ দিছিল। এদিন মোক ভৰি দেখুৱাম বুলি লৈ গ'ল মনোৰোগ বিশেষজ্ঞৰ ওচৰলৈ। মিছা এখন প্ৰেছক্ৰিপশ্যন বনাই এটা ৰাতিৰ ভিতৰত মোক ঘৰলৈ পঠিয়াই দিলে, মোক চৰিয়াইছিলে। মই আৰু বিশ্ববিদ্যালয়লৈ নাযাওঁ। মই এইটো বছৰত মই পাহৰি গাঁচত লৈছিলোঁ। আৰু ক'ত আছিলে তুমি? মই মাইলছ বনচন ছাত্ৰনিবাসত আছিলোঁ। কি হৈছিল তাতে? তাতে ৰেগিং হৈছিলে। কি কৈছিল তাত? আপোনাৰ ৰেগিং মানে ভাত আনিবলৈ দিয়ে, তাৰপিছত চিগাৰেট আনিব দিছিলে মোক এদিন, তাৰপিছত মানে ছোৱালী নাম্বাৰ ল'ব দিছিলে চিনাকি হ'বলৈ ইলেকশ্যনৰ কাৰণে। তাৰপিছত মানে মোক আপোনাৰ এদিন মানে ৰাতি মোৰ ভৰি দেখাবলৈ নিম বুলি কৈ ৰেগিং কৰি পিনি মানে মোৰ চাইকেটিষ্টৰ ওচৰত লৈ গ'ল। চাইকেটিষ্টৰ ওচৰত গৈ মানে ফেক প্ৰেছক্ৰিপশ্যনখন বনাই এটা ৰাতিৰ ভিতৰত ফেক প্ৰেছক্ৰিপশ্যন বনাই পিনি মানে ঘৰলৈ পঠিয়াই দিলে মোক। মাৰপিট কৈছিলে? মাৰপিট এছৰ মাৰিছিলে এজন দাদাই। তাৰপিছত মোৰ ঘৰলৈ গুচি আহিলোঁ। ঘৰলৈ গুচি আহিলোঁ হয়, ঘৰলৈ। আৰু এতিয়া তুমি আৰু যাবা নাই? নাই নাই, মই এতিয়া নাযাওঁ। তোমাৰ ৰেগিং কৰাৰ কাৰণে তুমি গুচি আহিলা? অঁ, ৰেগিং কৰাৰ কাৰণে গুচি আহিলোঁ। মানে সদায় কৰে নেকি? সদায় মানে তেনেকৈ আৰু থাকে অলপ অলপ। মৃগাংক নাথ, তন্ময় দা আছিলে, সুৰজ কোঁৱৰজন বুলি বেছিকৈ কয় অলপ, ঋতিক তামুলী দা। তাৰপিছত তন্ময় দা মানে ইমান নকৰে বাৰু, তেওঁ অলপ, তেওঁকো হেৰি কৰি থাকে উপবা। কমপ্লেইন দিছিলা নাইতো? কমপ্লেইন নাই দিয়া, কাকো নাই কোৱা। প্ৰশ্ন হয়, কোন এই মৃগাংকনাথ, তন্ময়, সুৰজ কোঁৱৰ? এয়া আকাশৰ অভিভাৱক। কি ক'লে আকাশৰ পিতৃয়ে, ভালদৰে শুনক। মানে ইয়াৰ মানে হোষ্টেল ইনচাৰ্জে মোক ফোন কৰিলে ৰাতি 12 বজাত, ই ডিপ্ৰেশ্যনত ভুগিছে বুলি কৈছে। তেওঁলোকে ক'লে যে এনেকৈ নতুনকৈ ষ্টুডেণ্ট আহিলে ডিপ্ৰেশ্যনৰ ভোগে, আগৰো হৈছে, আকৌ মানে হেৰিয়াত থাকিলে, নৰ্মেল থাকিলে বা ৰেষ্টত থাকিলে ভাল হৈ যায় তেনেকৈ বুলি ঘৰলৈ পঠাই দিলে। ই মোক কথাটো কোৱা নাছিলে মানে এদিন যে ইমান হাৰ্ড ৱৰ্কিং হয় বুলি হোষ্টেলত। আমি যেতিয়া যাওঁ, গাৰ্জেন যাওঁ, তেওঁলোকে বহুত মৰম কৰে, আৰু গাৰ্জেন অহাৰ পিছত বোলে বহুত হাৰ্ডলি ৰেগিং কৰে। টকা ধাৰ কৰি তাক পঢ়ুৱাইছোঁ, বৰ কষ্টত ল'ৰাটোক পঢ়ুৱাইছোঁ, ল'ৰাটোৰ ভাল হ'ব বুলিয়েই বিশ্ববিদ্যালয়লৈ পঠিয়ালোঁ। এগৰাকী অসহায় মাতৃৰ মন্তব্য এয়া। ল'ৰাটো ইমান কষ্টই মানে আমি পঢ়াইছিলোঁ নহয় বোলো, ক'ৰ পৰা পইচা ধাৰ কৰি পেলাই নি আনি তাক এডমিশ্যন দিয়া হৈছিলে, ভাল হ'ব বুলিয়ে আমি পঠাইছিলোঁ। তাৰপৰা ল'ৰাটো মানে এনেকুৱাই হৈ গ'ল, মানে ডিপ্ৰেশ্যনত ভুগি গ'লগৈ, ইমানে টেনশ্যন মানে ল'বলগীয়া হ'ল। তাত মানে ৰেগিং কৰে, আমাক নকয়, মাৰিছোঁ বুলি কৈছে। ইটো মানুহটো ডিপ্ৰেশ্যন হৈছিলে ন, আজি ডেৰমাহে ডিপ্ৰেশ্যনত আছে। যেতিয়া ই মিডিয়াৰ পৰা হেল্প পালে, যেতিয়া এটা ল'ৰা যেতিয়া জাপ মাৰি পৰিছে, দোষী সাব্যস্ত হৈছে, ইয়াৰ মনটো এতিয়া সাহসটো বাঢ়িছে, সেইকাৰণে আমাক কৈছে। মই ৰাতি 12 বজাতো তাক আনিবলৈ গৈছোঁ, কিন্তু হোষ্টেলৰ পৰিৱেশ, চৰকাৰী হোষ্টেল তাত তেনেকুৱা অৱস্থা নহয়, তাত চিকিউৰিটি গালে কি কৰিবলৈ থাকে, ৱাৰ্ডেন নাই। প্ৰশ্ন হয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দৰে এখন বিশ্ববিদ্যালয়ত এনেবোৰ ঘটনা ৱাৰ্ডেনৰ সন্মুখতে ঘটি থাকে নেকি? এনেদৰে চলে নেকি এখন বিশ্ববিদ্যালয়ৰ হোষ্টেল? ৰেগিঙৰ নামত এইবোৰ কি? যোৰহাটৰ পৰা ৰাজীৱ বৰাৰ ৰিপৰ্ট, DY365।